প্রয়াত জন্মনির অভার মাতৃক দুর্বৃত্তৰ আক্রমণ দুর্বৃত্তই আক্রমণ করে কাঢ়ি নিলে সোণৰ চেইন দুর্বৃত্তই ভাঙি থৈ গল জন্মনির অভার মাতৃৰ মোবাইল ফোনটো বাইকত অহা দুটাকৈ দুর্বৃত্তই সংঘটিত কৰিছে এই ঘটনা ঘৰৰ কাষতে থকা দোকানলৈ গৈ থাকোতে এই ঘটনা সংঘটিত হৈছে দুর্বৃত্তৰ আক্রমণত আঘাতপ্রাপ্ত হৈছে জন্মনির অভার মাতৃ পুনৰবাৰ উল্লেখ কৰিছো এতিয়া দিনক দিনে গুৱাহাটী মহানগৰীৰ ৰাজপথত এতিয়া এনে ধৰণৰ ঘটনা সুলভ হৈ পৰিছে আৰু এইবাৰ আক্ৰমণৰ বলি হৈছে জন্মনির অভাৰ মাতৃ প্ৰয়াত জন্মনির অভাৰ মাতৃক দুৰ্বৃত্তই আক্ৰমণ কৰি সোণৰ চেইন কাঢ়ি লৈ গৈছে আৰু দুৰ্বৃত্তই ভাঙি থৈ গল জন্মনির অভাৰ মাতৃৰ মোবাইল ফোন এই মুহূৰ্তত আমাৰ সাংবাদিক মিতালী কৰৰ সৈতে ফোন লাইনত সংযোগ স্থাপন কৰিছো মিতালী এনে ধৰণৰ আচলতে কাণ্ড দিনক দিনে বৃদ্ধি পাবলৈ ধৰিছে গুৱাহাটী মহানগৰীৰ ৰাজপথত আৰু এইবাৰ জন্মনির অভাৰ মাতৃ যেটো আক্ৰমণৰ বলি হৈছে শেহতীয়াকৈ আপডেট এই মুহূৰ্তত কি আছে মিতালী হয় জুবি দেখা পোৱা গৈছে যে বিগত কেইটা দিনত পুনৰ এনেধৰণৰ দুৰ্বৃত্তৰ সন্তাক চলিছে গুৱাহাটী মহানগৰীত আমি কালি দেখুৱাইছিলো যে কেনেকৈ এন কে প্ৰডাকশ্যনৰ স্বত্বাধিকাৰী পত্নীৰ ডিঙিৰ চেইন কাঢ়ি দিছিল পিষ্টল দেখুৱাই আৰু তাৰ পিছতে গম পোৱা গ'ল যে সন্ধিয়াৰ ভাগত প্ৰয়াত জোনমণি ৰাভাৰ যি মাতৃ সেই মাতৃক আক্ৰমণ কৰিছে দুৰ্বৃত্তই আৰু তেওঁ যিহেতু জোনমণি ৰাভাৰ মাতৃয়ে সন্ধিয়া সময়ত ঘৰৰ পৰা বাহিৰলৈ ওলাই গৈছিল আৰু সেই সময়তে দেখিবলৈ পোৱা গৈছিল যে দুৰ্বৃত্তৰ দল আহিছিল আৰু বাইকত অহা যি দুজন দুৰ্বৃত্ত সেই দুৰ্বৃত্তই সংঘটিত কৰিছে এই ঘটনা আৰু এই আক্ৰমণত শৰীৰত আঘাত পাইছে জোনমণি ৰাভাৰ মাতৃয়ে আৰু লগতে কাঢ়ি নিছে ডিঙিৰ সোণৰ চেইন লগতে ভাঙি থৈ গৈছে মোবাইল গতিকে ক'ব লাগিব যে এতিয়া গুৱাহাটী মহানগৰীত নিৰাপত্তাৰ দিশত যিমানেই আচলতে আৰক্ষীৰ কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে তাৰ বিপৰীতে কিন্তু দেখিবলৈ পোৱা গৈছে যে এনেধৰণে এতিয়া অলিয়ে গলিয়ে দুৰ্বৃত্ত ঘূৰি ফুৰিছে আৰু এটা কথা ক'ব লাগিব যে 15 আগষ্টৰ আলফাৰ বোমা যি সংস্থাপনৰ পিছতে মহানগৰ আৰক্ষীয়ে দিনে নিশাই যেনেধৰণে তৎপৰ হৈ আছে তাৰ মাজতে যেতিয়া দুৰ্বৃত্তই এনেধৰণে মুকলিকৈ বাইকত পিষ্টল লৈ ঘূৰি ফুৰি মহিলাক আক্ৰমণৰ লক্ষ্য কৰি লৈছে এই ক্ষেত্ৰত আপোনাক ধন্যবাদ জনাইছো সবিশেষ আমাক জনোৱাৰ বাবে আৰু দিনক দিনে এনেধৰণৰ কাৰ্য যিটো সংঘটিত হবলৈ ধৰিছে বা বৃদ্ধি পাবলৈ ধৰিছে অপৰাধজনিত ঘটনা তাক লৈ কিন্তু যথেষ্ট নিৰাপত্তাহীনতাত ভুগিছে বিশেষকৈ মহিলাসকল।